Rajya Sarkar tritiyo aru chaturtho borgor porikhar babe haju porikhati sokol 15 September aru 29 September onusthito hobo tritiyo borgor porikha anate 27 October onusthito hobo chaturtho borgor porikha tritiyo borgor porikhar babe majot matro 12 din kidor haju hoise porikhati sokol rajya bibhinno coaching center cholise prokikhon ebar bhul uttor babe thakibo negative marking 15 September aru puwa 10 bajar pora 3 ghontar babe hobo porikha বিভিন্ন কোচিং সেন্টারত উপস্থিত আছে আমাৰ সাংবাদিক লক্ষীমপুৰৰ পৰা পৰিৱেশ দেখুৱাব আমাৰ সিনিয়ৰ ৰিচিভ জিতুমণি নেওগে পৰীক্ষাৰ বাবে অৰ্থাৎ এৰিয়ারি পৰীক্ষাৰ বাবে ইতিমধ্যে দেখা গৈছে যে সমগ্র অসমজুৰি প্ৰস্তুতি চলিছে আৰু লক্ষীমপুৰতো সেই প্ৰস্তুতি অব্যাহত আছে ইম্পেক্ট নামৰ এটা কোচিং চেণ্টাৰ দেখিবলৈ পোৱা গৈছে যে এনে ধৰণে বহু সংখ্যক ইতিমধ্যে প্ৰশিক্ষাৰ্থীয়ে তেওঁলোকে ইতিমধ্যে প্ৰশিক্ষণ গ্ৰহণ কৰি আছে পৰীক্ষাৰ বাবে কাৰণ তেওঁলোক সাজু হৈছে এই পৰীক্ষাত তেওঁলোকে ভাল ফলাফল কৰাৰ কাৰণে যি ধৰণৰ কষ্ট কৰিব লাগে সেই কষ্ট তেওঁলোকে কৰা পৰিলক্ষিত হৈছে আমি দেখুৱাইছোঁ আৰু লক্ষীমপুৰত এনেধৰণে দেখা গৈছে যে বহু সংখ্যক ইতিমধ্যে যি প্ৰশিক্ষাৰ্থী যিসকলে এইবাৰ ভাবিছে যে তেওঁলোকে এই ধৰণৰ ইণ্টাৰভিউত বহিব তাৰ কাৰণে তেওঁলোকে এনেধৰণৰ প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে মই আপোনাৰ ওচৰলৈ আহিছোঁ যে কেনেধৰণে আপোনালোকে গোটেই প্ৰস্তুতি কিমান দিনৰ পৰা কৰি আছে কি কি শিকি আছে এতিয়ালৈকে হয় হয় আমি গম পাইছিলোঁ যে মানে লখিমপুৰতো এটা কোচিং আছে বুলি বহুত পিছত গম পাইছোঁ এতিয়া আমি কৰি থকা প্ৰায় 3 মাহমান হৈছে ইয়ালৈ আহি পিনি মানে আগতকৈ যিখিনি মানে পাইছোঁ এতিয়া বহুত মানে নতুন নতুন কথা শিকিব পাৰিছোঁ আৰু ধৰণৰ শিকিছে মানে যিবিলাক এতিয়া আসাম হিষ্ট্ৰীয়ে হওক ইণ্ডিয়ান হিষ্ট্ৰীয়ে হওক বা ৰিজনিং মেথছে সকলোখিনি মানে এতিয়া মেথছৰ কিছুমান বস্তু বুজি পোৱা নাছিলোঁ আমি যিহেতু আৰ্টছৰ আছিলোঁ এতিয়া মেথছৰ বহুতখিনি কথা বুজিব পাৰিছোঁ আৰু ৰিজনিং বহুত মানে উইক আছিলোঁ এতিয়া ৰিজনিংটো মানে অলপ পৰা হৈছোঁ আৰু আগতকৈ আৰু অভাৰঅল গোটেইটো মানে ভালেই পাইছোঁ আৰু ইয়াত ক'লে অন্য আছে মই তেওঁলোকৰ ওচৰলৈ যাবলৈ যত্ন কৰিম যে ইয়ালৈ অহাৰ ইয়াতে যিখিনি কৰা হৈছে বিশেষকৈ বিভিন্ন ঠাইত কোচিং চেণ্টাৰ আছে ত' কেনেকুৱা ধৰণৰ বস্তু শিকায় ইয়াত কেনেকুৱা ধৰণৰ যিখিনি ঘৰত থাকি অলপ অসুবিধা হয় ইয়াত আহিলে সুবিধা হয় কেনেকুৱা ধৰণৰ বস্তু শিকায় মই যিহেতু আৰ্টছৰ ষ্টুডেণ্ট আছিলোঁ মেথছৰ ৰিজনিং আগৰ পৰা বহুত টান পাইছিলোঁ ইয়ালৈ আহি ভালেখিনি কনচেপ্ট ক্লিয়াৰ হৈছে কেনেকুুৱা ধৰণৰ ইয়াত কি কি শিকিছে আপোনালোকে মেইন মেথছৰ কথাখিনি ক্লিয়াৰ হৈছে মানে মেথছৰ ৰিজনিং আৰু বাকী যিখিনি আমি মানে শিকিব পৰা নাছিলোঁ সেইখিনি সেই ক্লিয়াৰ হৈছে আৰু মই আপোনাৰ ওচৰলৈ আহিছোঁ যে কেনেধৰণে প্ৰস্তুতি চলি আছে হয় প্ৰস্তুতি আমাক ছাৰসকলে প্ৰথমৰ পৰাই আমাক বহুত সহায় কৰিছে এডিআৰী ৰিলেটেড আমাৰ যিখিনি চিলেবাছ আছে অসম চৰকাৰৰ পৰা যিটো চিলেবাছ প্ৰভাইড কৰিছে ছাৰসকলে আমাক মানে প্ৰথমৰ পৰা শেষলৈকে গোটেইখিনি আমাক সম্পূৰ্ণকৈ বুজাইছে যিখিনি আমাৰ মানে ভুল আছে মানে আমি যিখিনি মানে কনচেপ্ট আমাৰ ক্লিয়াৰ নাছিলে সেইখিনি ছাৰসকলে আমাক মানে সম্পূৰ্ণ বুজাই ক্লিয়াৰ কৰি দিছে আৰু যিকোনো সময়ত আমি বিচাৰিলে ছাৰহঁতক পাওঁ আমাৰ সুবিধা আছে হয় ক'ব লাগিব এনেধৰণে প্ৰশিক্ষাৰ্থীসকলৰ মন্তব্য আৰু মই আপোনাৰ ওচৰলৈ আহিছোঁ যে প্ৰস্তুতি কেনেকুৱা চলি আছে এতিয়া কিমান দিনৰ পৰা কৰি আছে আমাৰ জুনৰ 18 তাৰিখৰ পৰা আৰম্ভ হৈছিলে আৰু যিহেতু আমি অলৰেডি লেট হৈ গৈছিলোঁ ছেপ্টেম্বৰ 10 তাৰিখলৈকে কোৰ্চ শেষ হ'ব আৰু স্পীড চলি আছে আৰু লগতে ৰিজনিঙৰ ইয়াত আছে ৰিজনিং আসাম হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰী মেথছ ইংলিছ ৰিজনিঙৰ ট্ৰিক্সৰ সৈতে বুজোৱা হৈছে লগতে ইয়াৰ হিষ্ট্ৰী যিমান যিখিনি বুজা হৈছে আগতে মানে মুখস্থবিদ্যাৰ নিচিনা হৈছিল কিন্তু এইবাৰ ইয়াত দেখাইছে যে কেনেকৈ লিংক কৰি আমি সেয়া বুজিব পাৰোঁ আৰু লগতে ইয়াত লাইব্ৰেৰী ফেচিলিটিছো আছে যিসকল হয় চৰকাৰে যিটো পদক্ষেপ লৈছে যে এতিয়া যোন মেধা যোনে নিজক প্ৰতিপন্ন কৰিব পাৰিব তেওঁহে চাকৰি পাব তো কেনেকুৱা প্ৰচেছটো কেনেকুৱা লাগিছে বহুত ভাল প্ৰচেষ্টা হৈছে কাৰণ যিসকলে মানে নাই দুখীয়া ধনী নাই ভাল পদক্ষেপ লোৱা হৈছে আৰু যিসকলে প্ৰস্তুতি চলাইছে মানে পাবই অভিয়াছলি পাব হয় পৰিৱেশ আমি দেখুৱাইছোঁ কোচিং চেণ্টাৰটো আমি দেখুৱাবলৈ যত্ন কৰিছোঁ ইম্পেক্টৰ আৰু তেওঁলোকৰ লগতো কথা পাতিম যে কেনেধৰণে তেওঁলোকে গাইড দিছে বা কেনেধৰণে তেওঁলোকে এইসকল প্ৰশিক্ষাৰ্থীক তেওঁলোকে শিকাইছে তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম মই আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে এটা ভাল কাম আপোনালোকে কৰি আছে যে যিখিনি প্ৰশিক্ষাৰ্থী তেওঁলোকক এটা বাট দেখুৱাইছে আপোনালোকে যে এতিয়ালৈকে কিমান প্ৰশিক্ষাৰ্থীয়ে ইয়াতে শিকিছে আৰু কেনেকুৱা ধৰণৰ বস্তুবোৰ আপোনালোকে শিকায় এতিয়ালৈকে আমাৰ এইটো 8 নম্বৰ বেটছ চ' মোৰ দেন 300+ ষ্টুডেণ্টছ আছে আমি লাষ্ট ছেপ্টেম্বৰৰ পৰা বেটছেছবিলাক ষ্টাৰ্ট কৰিছোঁ চ' 3 মাহৰ হয় বেচেছবিলাক 3 মাহৰ পিছে পিছে বেচেছবিলাক আকৌ ৰিনিউ হৈ থাকে ইয়াত আমি ইংলিছ মেথছ ৰিজনিং আৰু জেনেৰেল ষ্টাডিজ এনেকৈ 4টা ভাগ কৰি পেলাই
প্ৰতিটো ভাগৰে বেলেগ বেলেগ শিক্ষাৰ্থী আছে, বেলেগ বেলেগ টিচাৰে পঢ়ায়, বেলেগ স্পেচিয়েলাইজ ফেকাল্টি আছে, আৰু এইসকল আকৌ এ পি এছ চি কোৱালিফাইড ফেকাল্টি হৈছে। এ পি এছ চি কোৱালিফাইড ফেকাল্টিজবিলাকে আমাৰ ইয়াত পঢ়াই আছে এ ডি আৰ ইৰ কাৰণে। তাৰপিছত যেতিয়া গভৰ্ণমেণ্টে নতুন চিলেবাছ দিলে, নতুন চিলেবাছৰ মতেও আমি মক টেষ্টখিনি দিয়া ষ্টাৰ্ট কৰিছোঁ। চ' আমাৰ ইয়াত এতিয়ালৈকে এক বছৰত কমে ত্ৰিছটা মক টেষ্ট, ত্ৰিছটাতকৈ বেছি মক টেষ্ট যিসকলে প্ৰস্তুতি চলাই আছে সিহঁতে দি আহিছে। চ' সেইটোৰ পৰাও বহুত সিহঁতৰ প্ৰেক্টিচ হৈ গৈছে। চ' তেনেকৈ আমি প্ৰচেষ্টা চলাই আছোঁ। এতিয়া বৰ্তমান আমাৰ 8টা বেটছ হৈ গ'ল। ঠিক আছে, মোৰ আৰু এটা কথা, যিসকলে ধৰক এতিয়া চাই আছে তেওঁলোকে হয়তো বহুতে সুবিধা পোৱা নাই, গাঁৱত আছে বা বিভিন্নজনৰ অসুবিধাও যে এটা কোচিং চেণ্টাৰলৈ আহিবলৈ, তেওঁলোকে কেনেধৰণে প্ৰস্তুতি চলোৱাৰ প্ৰয়োজন আপুনি ছাবজেক্ট ৱাইজ যদি আমি ভাবোঁ কেনেধৰণে আগবঢ়া ভাল? মই পোনপ্ৰথমে ক'ম যে যোনটো জেনেৰেল ষ্টাডিজৰ পাৰ্ট, জেনেৰেল নলেজ বা জেনেৰেল ষ্টাডিজৰ পাৰ্ট, অকল যোনখিনি ছেবা বৰ্ডৰ যোনখিনি টেক্সট বুকছ আছে ক্লাছ 6 to ক্লাছ 10, যদি সেইখিনিও পঢ়ি লয় সেইখিনি যথেষ্ট। তাৰপিছত যদি মেথছলৈ আহোঁ, মেথছৰ কাৰণেও যদি 6, 7, 8ৰ যদি মেথছখিনি কৰে, এডভান্স মেথছখিনি নালাগে, জেনেৰেল মেথমেটিক্সখিনি যদি প্ৰেক্টিচ কৰে সেইখিনি যথেষ্ট হয়। এতিয়া ৰিজনিঙৰ কাৰণে হয়তো সিহঁতে অকণমান বেলেগকৈ প্ৰস্তুতি চলাব লাগিব, বিকজ সেইটো আমি স্কুল লেভেলত নাপাওঁ। চ' বেলেগ কিছুমান কিতাপ আছে, আৰ এছ আগৰৱাল বা তেনেকুৱা ধৰণৰ বেংকিঙৰ ৰিলেটেড যোনবিলাক কিতাপ আছে সেইবিলাক লৈ পেলাই প্ৰস্তুতি চলাব পাৰে। আৰু ইংলিছৰ কাৰণেও তেওঁলোকে যদি স্কুল লেভেল ছেবা বৰ্ডৰ যোনখিনি গ্ৰামাৰ ৰিলেটেড যোনখিনি 9, 10ৰ কিতাপ আছিলে সেইখিনিও যদি কৰে, তেতিয়াহ'লে এডিআই পৰীক্ষাৰ কাৰণে একচুৱেলি যথেষ্ট হয়। আৰু লগতে কাৰেণ্ট এফেয়াৰ্ছখিনি খালি আপডেট কৰি থাকিব লাগিব, নিউজ পেপাৰে হওক বা নিউজে চাই পেলাই সেইখিনি বস্তু নোটছ বনাই থাকিব লাগিব। চৰকাৰে যি নতুন চিলেবাছ দিছে ইতিমধ্যে, সেই চিলেবাছটো কিমান এওঁলোকৰ কাৰণে আপোনালোকে দেখিছে যে বেছি সহজ হৈছে নে নাই, অলপ টান হ'ব? আমি একচুৱেলি আমাৰ যোনটো কোৰ্চ আছিলে সেইটো কোৰ্চৰ মতে যেনেকৈ পঢ়াই আছিলোঁ, সেইটো চিলেবাছৰ মতে আমি কৰাই গৈ আছিলোঁ। মেথছ বেলেগকৈ আছিলে, ৰিজনিং বেলেগকৈ আছিলে, জেনেৰেল নলেজ বেলেগকৈ আছে, জেনেৰেল এৱেৰনেছ বেলেগকৈ আছিলে। চ' আমাৰ ষ্টুডেণ্টছবিলাকৰ কাৰণে ইমান দিগদাৰী হোৱা নাই বা সিহঁতে ইমান বেলেগ পোৱা নাই। জাষ্ট ডেট আমি আগতে 100টা কুৱেশ্যনৰ কাৰণে প্ৰিপেৰেশ্যন কৰাই আছিলোঁ, এতিয়া 150 বা 135ৰ কাৰণে বাঢ়ি গ'ল, কুৱেশ্যনটো বাঢ়ি গ'ল। চ' যোনখিনি এডিশ্যনেল মাৰ্কিংবোৰ বাঢ়ি যাব, আৰু যোনখিনি এডিশ্যনেল ছাপ'জ কম্প্ৰিহেনশ্যন বা সেইখিনি পাৰ্ট, সেইখিনি ইংলিছত আমি এক্সট্ৰাকৈ কৰাই দিছোঁ। এতিয়া বহুত ল'ৰা ছোৱালীৰ ক্ষেত্ৰত দেখা যায় মক টেষ্টটো বিশেষকৈ যেতিয়া তেওঁলোকে ভাইভাৰ কাৰণে যায় যথেষ্ট অসুবিধাত পৰে, এইখিনি কাৰণে আপোনালোকে স্পেচিয়েল কেয়াৰ লৈছে? আমি মক টেষ্ট, আমাৰ অনলাইন এপ এটাও আছে ইম্পেক্ট কেৰিয়াৰ টিউটৰিয়েলছ বুলি, তাত আমাৰ মক টেষ্টৰ গোটেইখিনি অনলাইন আমি প্ৰভাইড কৰি দিছোঁ PDF হিচাপে, মাত্ৰ 300 rupees, 299। সিহঁতৰ যোনে যিসকলে ক্লিয়াৰ কৰে তাৰপিছত সিহঁতৰ ভাইভাও হ'ব, সিহঁতে ভাইভাও আহি পেলাই ইয়াত দিব পাৰিব, যেতিয়া যাতে ইণ্টাৰভিউ লেভেলত সিহঁতে প্ৰিপেয়াৰ হৈ পেলাই যাব পাৰে। মানে যদি কোনোবা গাঁৱতো কোনোবাই কৰি আছে বা যোনে কোচিং চেণ্টাৰলৈ আহিব পৰা নাই, তেওঁলোকে খুব সঘনাই নিজৰ টেষ্ট কৰাটো বহুত প্ৰয়োজন ন? যিখিনি হয় হয় মানে মক টেষ্টটো দি থাকিব লাগে, মক টেষ্টটো দি থাকিলে সেই সাহসটো আহে, পৰীক্ষাত ভুল নকৰা যোনটো হেবিট সেই বস্তুটো হ'ব, নহ'লে পৰীক্ষাত গৈ পেলাই প্ৰথম ভয় খোৱা হয় আৰু সেই ভয়তে সেই নাৰ্ভাছ কৰি পেলাই বহুত বেছি ভুল কৰি দিয়া হয়, আৰু যিহেতু নেগেটিভ মাৰ্কিং আছে চ' সেইটো দিগদাৰী হৈ যায়। আপোনাৰ এতিয়া ইমান দিন অভিজ্ঞতা হ'ল, ইমান ধুনীয়াকৈ আপুনি চলাই আছে ইম্পেক্ট কোচিং চেণ্টাৰ, ইয়াত ACSৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ দেখা গৈছে ইয়াৰ পৰা ওলাইছোঁ বহুত ছাত্ৰ ছাত্ৰী, ত' আপুনি যদি 5টা টিপছ দিয়ে ছাত্ৰ ছাত্ৰীক এনেকুৱা পৰীক্ষাৰ বাবে প্ৰিপেৰেশ্যন হ'বলৈ কি দিব আপুনি? প্ৰথম কথাটো প্ৰেক্টিচ কৰিব লাগিব, মেথছ ৰিজনিং সেইটো প্ৰেক্টিচ কৰিব লাগিব। ছেকেণ্ডলি কনচেপ্টখিনি ক্লিয়াৰ হ'ব লাগিব, বিকজ ইমান কম্পিটিশ্যন, যাৰ কনচেপ্ট ক্লিয়াৰ সিয়ে আগবাঢ়ি যাব। নেক্সটলি মক টেষ্ট দিব লাগে, মক টেষ্টটো বহুত ইম্পৰ্টেণ্ট হয়, মানে মক টেষ্ট বহুতে ভয়তে নিদিয়ে যে আমি নাজানো কম স্ক'ৰ কৰিম সেইবুলি ভয়তে নিদিয়ে, চ' মক টেষ্টটো দিয়া বহুত ইম্পৰ্টেণ্ট।